নমস্কাৰ বন্ধু বান্ধৱীসকল কলিয়াবুৰী একাডেমীলৈ স্বাগতম জনাইছোঁ। আজিৰ MCQ যদি a/4 = b/6 = c/8 হয় আৰু abc = 1920 হয় তেনেহ'লে a, b আৰু c ৰ মান উলিওৱা। বন্ধুসকল আহকচোন এই অংকটো অতি সহজতে কেনেকৈ কৰিব পাৰি আমি চাওঁ। বন্ধুসকল আমি প্ৰথমতে ধৰোঁ a/4 = b/6 = c/8 = x। ইয়াৰ পৰা আমি কি বুজিব পাৰোঁ? a/4 = x, b/6 = x, c/8 = x। এতিয়া আমি ইয়াতে ওলাব a = 4x হ'ল, এই ইকুৱেশ্যনটোৰ পৰা b = 6x হ'ল, আৰু এই ইকুৱেশ্যনটোৰ পৰা c = 8x হ'ল। আমাক দিয়া আছিলে a b c = 1920। ইয়াতে যদি a b c ৰ মান বহুৱাওঁ 4x × 6x × 8x = 1920। বুজি পাইছেনে কথাটো? 4x × 6x × 8x = 1920 আমি লিখিছোঁ। এতিয়া ইয়াতে আমাৰ ওলাব 192x = 1920। নাও x = হৈ গ'ল 10। আমিতো এতিয়া জানোৱেই a মানে 4x আছিলে, b মানে 6x আছিলে, c মানে 8x আছিলে। ইয়াত xৰ ঠাইত মানবিলাক যদি আমি বহুৱাই দিওঁ, চাওক আমি কেনেকৈ কৰিছোঁ। a মানে হৈ গ'ল 4x, 4x মানে হৈ গ'ল 4 × 10, xৰ মান 10 = 40। a = 40। ঠিক তেনেকৈ b = 6x = 6 × 10 = 60। তাৰমানে b = 60। আৰু c ঠিক তেনেকৈ c = 8x = 8 × 10 = 80। ডেট মিনছ c = 80। আমি পালোঁ a = 40, b = 60 and c = 80। বন্ধুসকল আশা কৰোঁ মোৰ ভিডিঅ'বোৰ আপোনালোকে ভাল পায়। যদি ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ MCQবোৰ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। থেংক ইউ।